যোৱাকালি ইরফান হোসেনৰ আত্মহত্যাৰ ঘটনা মাৰ নাওযাওঁতে পুনৰ এক ঘটনা ঘটিল গোৱালপাৰা জিলাৰ কাছাৰীঘাটৰ ব্ৰহ্মপুত্ৰৰ পাৰত। আজি বৰপাহাৰৰ তিনিজনকৈ যুৱক এই ব্ৰহ্মপুত্ৰৰ পাৰত গা ধুবলৈ আহি ইতিমধ্যে নিখোজ হৈছে। আৰু মই দেখুৱাম ইয়াৰ সমগ্ৰ দৃশ্য। এয়া হৈছে গোৱালপাৰা চহৰৰ যি কাছাৰীঘাট আছে, কাছাৰীঘাটৰ দৃশ্য। ইয়াতে ৰাতিপুৱাৰ ভাগত তিনিজনকৈ যুৱকে ইয়াতে গা ধুবলৈ আহিছিল আৰু গা ধুবলৈ আহি ইতিমধ্যে নিখোজ হৈ পৰিছে। আৰু ফলত SDRF বাহিনী ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। আৰু মোৰ সৈতে উপস্থিত আছে SDRF বাহিনীৰ এজন লোক, আপোনাৰ কাষলৈ আহিছো। কেনেদৰে সংঘটিত হ'ল যোৱাকালি, যিহেতু এনেকুৱা ঘটনা সংঘটিত হ'ল, আজি তেনেকুৱা ঘটনা? হয়, যোৱাকালিও ছেম এনেকুৱা ঘটনা সংঘটিত হৈছিলে। কালি আমি এক ঘণ্টা চাৰ্চ অপাৰেশ্যন কৰাৰ পিছত বডিটো উদ্ধাৰ কৰিব সক্ষম হৈছিলো। আজিও প্ৰাপ্য খবৰ মতে তিনিজন ল'ৰা গা ধুবলৈ আহি ইয়াতে নিখোজ হৈছে। আমাৰ অভিযান চলি আছে SDRF-ত। আৰু আপোনালোকৰ SDRF বাহিনী আৰু আহিব নেকি যদি তেনেকুৱা যদি আধা ঘণ্টাৰ ওপৰতে হল, এতিয়ালৈকে সন্ধান পোৱা নাই। আমি তিনিজন যুৱক কৰ আছিল গম পাই নেকি? এতিয়ালৈকে সেইবিলাক খবৰ লোৱা নাই। এতিয়া তিনিজন খবৰ পৰি, তিনিজন ল'ৰা ইয়াতে নিখোজ হৈ আছে বুলি গম পাইছো। চাৰিজন আহিছিলে বুলি, এজন বোলে মানে উঠিছে, আৰু তিনিজন নিখোজ হৈ আছে বুলি আমি খবৰ পাইছো। আৰু গা ধুবলৈ আহিছে বুলি আমি খবৰ পাইছো। হয়, নিশ্চয়কৈ ক'ব লাগিব। যোৱাকালিও ইৰফান নামৰ যি গোৱালপাৰা চহৰৰ দস্তি নগৰৰ ইৰফান হুছেইন নামৰ এজন প্ৰথম বাৰ্ষিকৰ ছাত্ৰ আছিল ইৰফান হুছেইন, আৰু তেওঁ এইখিনি ঠাইটোতে আত্মহত্যা কৰা বুলি ইতিমধ্যে গম পোৱা গৈছে। আৰু তেওঁৰ মৃতদেহ কাইলৈ উদ্ধাৰ কৰা হৈছে। আৰু একে ঠাইতে, একে স্থানতে আজি পুনৰ তিনিজন যুৱকে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ গা ধুবলৈ আহি নিখোজ হোৱা পৰিলক্ষিত হৈছে। আৰু SDRF বাহিনী যথেষ্টভাৱে তীব্ৰতৰ কৰি তুলিছে উদ্ধাৰ কৰাৰ কাৰণে। আৰু মই দেখুৱাম ইয়াৰ সামগ্ৰিক দৃশ্য। এয়া হৈছে গোৱালপাৰা চহৰৰ কাছাৰীঘাটৰ দৃশ্য। আৰু ইয়াতে যি তিনিজন যুৱক ইতিমধ্যে ব্ৰহ্মপুত্ৰত নিখোজ হৈ আছে, তেওঁলোকক উদ্ধাৰ কাৰ্য SDRF বাহিনী তীব্ৰতৰ কৰি তুলিছে।